অকল ক্যান্ডিডেট গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত অধ্যয়ন কৰি আছে তোমালোকৰ বাবে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা আজি আণ্ডাৰ গ্ৰেজুৱেট আৰু পোষ্ট গ্ৰেজুৱেটৰ ফালৰ পৰা কেইবাটাও নতুন ৰিজাল্ট মুকলি কৰিছে কোনটো ছেমিষ্টাৰৰ বাবে হয় হবিহে আমি আজি ইউটিউব ভিডিঅ'ত আলোচনা কৰিম ভিডিঅ'টো অকণমান স্ক্ৰিপ্ট নকৰিবা আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা সৰু অনুৰোধ জনাইছোঁ তোমালোকে যদি এতিয়ালৈকে আসাম অনলাইন টেক চেনেলটো সাবস্ক্রাইব কৰা নাই চেনেলটো সাবস্ক্রাইব কৰি ৰাখিবা কিয়নো এইটো চেনেলত তোমালোকে প্ৰতিদিন গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা অহা লেটেষ্ট আৰু অফিচিয়েল আপডেটবিলাক সকলোতকৈ আগত লাভ কৰিবা লগতে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা অহা লেটেষ্ট ৰিজাল্টবোৰ সকলোতকৈ আগত আসাম অনলাইন টেক চেনেলত লাভ কৰিবা গতিকে আসাম অনলাইন টেক চেনেলটো সাবস্ক্রাইব কৰি ৰাখিবা গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা আজি আণ্ডাৰ গ্ৰেজুৱেট আৰু পোষ্ট গ্ৰেজুৱেটৰ ৰিজাল্ট কেইটা চেক কৰিবলৈ প্ৰথমতে আহিব লাগিব গুৱাহাটী ইউনিভাৰ্চিটিৰ যোনটো অফিচিয়েল ৱেবছাইট আছে জিইউ পৰ্টেল এই জিইউ পৰ্টেলৰ অফিচিয়েল লিংক ডেছক্ৰিপশ্যন বক্সত দিয়া থাকিব ইয়াৰ পৰা ভিজিট কৰিবা তো তোমালোকে দেখা পাবা যে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা আজি পোষ্ট গ্ৰেজুৱেটৰ আৰু আণ্ডাৰ গ্ৰেজুৱেটৰ কেইবাটাও নতুন ৰিজাল্ট মুকলি কৰিছে প্ৰথমতে আমি আণ্ডাৰ গ্ৰেজুৱেটৰখিনি আলোচনা কৰিম গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা আজি আণ্ডাৰ গ্ৰেজুৱেটৰ যিসকল বিএছচি বায়'টেকনলজি ছিক্স ছেমিষ্টাৰ ৰেগুলাৰ বিএছচি বায়'টেকনলজি ছিক্স ছেমিষ্টাৰ ৰেগুলাৰ বিএছচি বায়'টেকনলজি ছিক্স ছেমিষ্টাৰ এৰিয়াৰ লগতে বিবিএ এলএলবি ছিক্স ছেমিষ্টাৰ ৰেগুলাৰ বিএছচি বায়'টেকনলজি ফিফ্থ ছেমিষ্টাৰ ৰেগুলাৰ আৰু বিএছচি বায়'টেকনলজি ফিফ্থ ছেমিষ্টাৰ এৰিয়াৰ লগতে পোষ্ট গ্ৰেজুৱেটৰ পৰা এমএ এমএছচি ছেকেণ্ড ছেমিষ্টাৰ ৰেগুলাৰ লগতে ইণ্টিগ্ৰেট এমকম ছেভেণ্ড ছেমিষ্টাৰ ৰেগুলাৰ এইকেইটা ৰিজাল্ট আজি গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা ডিক্লেয়াৰ কৰিছে তো এইটো আছিলে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা আজি সৰু এটা ইনফৰ্মেশ্যন ভিডিঅ' যদি ভিডিঅ'টো ভাল লাগিছে এটা লাইক কৰিবা চেনেলটো যদি নতুন চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু তুমি কোনটো ছেমিষ্টাৰ আৰু তোমাৰ কোনটো ছেমিষ্টাৰ ৰিজাল্ট লাগে কমেণ্ট কৰি জনাবা আজিলৈকে এইখিনিতে।